হেল্ল' এভৰিওৱান, নমস্কাৰ। মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এয়া আজি মেখেলা চাদৰযোৰ পিন্ধি হঠাৎ অকণমান ওলাই আছোঁ, মানে ক'তো নাযাওঁতে ঘৰলৈহে আলহী আহিব। দেউতাৰ বন্ধু এজন আহিব, তেওঁলোক ইয়াৰ নহয়, অকণমান দূৰৰ হয়, আৰু তেওঁলোকে শিৱসাগৰত ফুৰিব আহিছিলে। তেনেকৈ হঠাৎ ফোন কৰিলে যে আমি এনেকৈ ইয়ালৈ আহিছিলোঁ, আপোনালোকৰ তাতো এপাক সোমাওঁ। গতিকে একেবাৰে নাজানো যে তেওঁলোকক মানে কেনেকুৱা এটা টাইমত পাবহি, কি খাবলৈ দিম, অকণমান কনফিউজ হৈ আছোঁ। আৰু ফোনত সুধিবলৈ বেয়া নহয়, সেয়ে আমি ভাত আৰু ৰুটি দুয়োটাই ঠিক কৰিম বুলিয়ে ভাবিছোঁ। আৰু আমি এতিয়ালৈকে ভাবি আছোঁ যে যদি পাছবেলাৰ অকণমান 3-4 বজাত পোৱা তেনেকুৱা টাইমত আহি যায় তেন্তে ৰুটি দিম, আৰু তাতকৈ অকণমান যদি দেৰি হৈ যায় তেন্তে একেবাৰে ভাতৰে ব্যৱস্থা কৰিম। কিন্তু সেইটোৰ কাৰণেও আকৌ অকণমান প্ৰিপেৰেশ্যন লাগে নহয়, সেয়ে সোনকালে মই কাপোৰ সাজ পিন্ধি ল'লোঁ। কাৰণ জিওৱে কেতিয়া কি ৰূপ দেখাই নাজানো, হঠাৎ মই জিওৰ লগত ইমানেই ব্যস্ত হৈ যাবলগীয়া হয় যে মই চব কাম এৰি দিব লগা হয়। সেইটো কাৰণে সুৰুঙা পাওঁতে মই নিজৰ কাম কিছুমান কৰি থৈ দিওঁ, আৰু এইবিলাক আচলতে এটা এটা দায়িত্ব। দায়িত্ব বুলি কওঁতে মনত পৰিছে, ল'ৰা হওক ছোৱালী হওক, আমাৰ দায়িত্ববিলাক আমি ল'ব নালাগে বা কোনোবাই আমাক জাপি দিব নালাগে। আমাৰ নিজেই নিজৰ যেতিয়া আমি এনেকুৱা এটা ষ্টেজ পাই যাওঁ তেতিয়া দায়িত্ববিলাক আমি নিজেই মূৰ পাতি ল'বলৈ জানো, বা দায়িত্ববিলাক আচলতে নিজেই কেনেধৰণে চম্ভালিব লাগে সেই চম্ভালিবলৈ জনা হৈ যাওঁ। আৰু সেইখিনি বস্তু আচলতে আমাৰ দৈনন্দিন কামৰ ভিতৰতে দায়িত্বটো কেনেধৰণে ৰুটিন হৈ পৰে সেইটো আমি নিজেই গম নাপাওঁ। আৰু তেনেকৈ একেবাৰে নিজে যেতিয়া ছোৱালী হৈ আছিলোঁ তেতিয়া এগৰাকী জীয়ৰী ছোৱালীৰ দায়িত্ব, মানে কাৰোবাৰ কন্যাৰ দায়িত্ব, তাৰপাছত কাৰোবাৰ পত্নীৰ দায়িত্ব, কাৰোবাৰ বোৱাৰীৰ দায়িত্ব, এতিয়া কাৰোবাৰ মাকৰ দায়িত্ব, মুঠতে প্ৰত্যেকখিনি দায়িত্ব ষ্টেপ বাই ষ্টেপ যে পাই গৈছোঁ সেইখিনি যিমানখিনি পাৰোঁ আৰু, মানুহৰতো ভুল হৈয়ে থাকে ন, ভুলে শুদ্ধই পালন কৰিবলৈ চেষ্টা কৰিছোঁ আৰু। আৰু সেই আজি মই মানে সেই কিবাকিবি কৰি থাকোঁতে মনতে ভাবিছোঁ, মানে মানুহৰ লাইফবিলাক কেনেধৰণে চেঞ্জ হয় ন। কেতিয়াও মই ভবা নাছিলোঁ যে এনেকৈ এখন সংসাৰ চম্ভালিম, নিজৰ ছোৱালী, হাজবেণ্ড, শহুৰ শাহুৰৰ লগত এনেধৰণে যে মই মানে এখন সংসাৰ এনেধৰণে চলি যাব কেতিয়াও আমাৰ ভবাই নহয়। আচলতে ছোৱালী হৈ থাকোঁতে বহুত পাতল পাতলকৈ জীৱনটো যায়গৈ, আৰু আচলতে এইবিলাক ইমান গধুৰ দায়িত্ব বুলিও নাভাবোঁ দেই একেবাৰে। মানে এইটো আমাৰ প্ৰত্যেকৰে জীৱনৰ লাইফ চাৰ্কেলটো তেনেকুৱাই, তেনেধৰণে সকলোৱে চলি থাকে। কিছুমানৰ অকণমান ইফাল ইফাল বেলেগ ধৰণৰ, কিন্তু চাবলৈ গ'লে দায়িত্ব গোটেইখিনি সকলোৰে দায়িত্ব একেই, একেখিনিয়ে দায়িত্ব। অলপ বেলেগ বেলেগ ধৰণে দায়িত্ববোৰ বুজাটো বেলেগ ধৰণৰ হয় আৰু, কিন্তু দায়িত্বটো সকলোৱে কিবা নহয় কিবা এটাত পালন কৰিবই লাগিব। আৰু তেনেকুৱাতে মই অকণমান আটা মঠি ল'লোঁ, কাৰণ যদি আলহীয়ে ৰুটি নাখায়ো তথাপিও আমাৰ দেউতাই ৰাতি ৰুটি খাই যে, সেইটো কাৰণে মই মানে আটাখিনি মঠি থ'লে ভাল হ'ব বুলি মঠি ল'লোঁ। তাৰপাছত অকণমান বুট দালিও বনাই থৈছোঁ, কাৰণ সেয়াই আৰু, আলহীয়ে যদি নাখায় ৰাতি আমালৈ হ'ব। তাৰপাছত নহৰু আদা অকণমান বোলো খুন্দি মেলি থৈ দিওঁ, যদি মানে ভাতৰ ব্যৱস্থা হয় তেতিয়া আৰু পিছত ইমান সৰবৰি কৰি থাকিব নালাগে। আৰু মই কি ভাবোঁ, যেতিয়া আলহী আহে নহয় ঘৰলৈ, অকণমান আগতীয়াকৈ কিছুমান ক্ষেত্ৰত প্ৰিপেয়াৰ হৈ থাকি ভাল পাওঁ। মানে এই ধৰি লওক কেইটামান কাম আগতীয়াকৈ কৰি থৈ দিলোঁ, আলহীৰ ওচৰত কথা পতাও নহয়, কাম কৰি থকা হয়, তেতিয়া মানে কিবা নিমিলে, মই বৰ অশান্তি পাওঁ তেনেধৰণে। সেইটো কাৰণে আলহী যেতিয়া আহিব বুলি যদি আগতীয়াকৈ গম পাওঁ তেন্তে কেইটামান কাম মই আগতীয়াকৈ কৰি থৈ দিওঁ, যাতে আলহীৰ লগত বহি শান্তিমতে কথা পাতিব পাৰি আৰু আলহীৰ আগত একদম দৌৰা ধপৰা কৰি কাম কৰি থাকিব লগা নহয়। আৰু তেনেকুৱাতে চাওক আলহী আহি পালে, আৰু টাইমটো এনেকুৱা হৈ গ'ল যে তেওঁলোকে বোলে ভাত খাই আহিছে আৰু এতিয়া তেওঁলোকে ৰাতি ভাত খাবলৈও নিমিলিছে, সেইটো কাৰণে আমি জোৰ কৰিলোঁ যে ৰুটি খাবই লাগিব। কাৰণ সকলোখিনিতো হৈ আছিলে, মই বুট দালি বনাই থৈছিলোঁ, তাৰপাছত আলু কাটিয়ে থৈছিলোঁ, সেয়ে আৰু মই কৈছোঁ নহয় নহ'লে আৰু ৰাতি খাম, সেইটো ভাবি পিনে ঠিক কৰি থৈছিলোঁ। তাৰপিছত সেয়া মোৰ বাৰু শ্বেপত নাথাকে দেই ৰুটিকেইখন, তথাপিও মানে লুচি বনালোঁ আৰু। তেওঁলোকক প্ৰথমতে চাহ দিলোঁ, চাহ দিয়াৰ পাছত বেছি দেৰি কৰি নাথাকিলোঁ, তেওঁলোকৰ কাৰণে এয়া আলু ভাজি, বুট দালি, আচাৰ চাচাৰ এইবিলাক মিলাই মেলি আৰু ৰুটি খাবলৈকে, মানে লুচি খাবলৈকে ঠিক কৰিলোঁ। আৰু তেনেকুৱাতে মই মানে অকণমান পিঁয়াজ, এনেকৈ লাচ্চা পিঁয়াজ টাইপত বনাবলৈ চেষ্টা কৰোঁ, নহয়গৈ আৰু, তথাপিও বনাই মেলি দিলোঁ। তেওঁলোকে খুব ধুনীয়াকৈ খাই বৈ গ'ল। আলহী গ'ল, ঘামি জামি অৱস্থা বেয়া হৈ গ'ল, এতিয়া কাপোৰ সলাই লওঁ ন জিও। জিওৱে কিন্তু আজি আলহীৰ আগত কাম এটা কৰিলে, মই বাৰু কম কি কৰিলে কৈয়ে দিছোঁ আৰু। ককাকে মিঠাই খাই আছিলে, তাই ককাকক ধম দিলে, দিয়া দে কৈছে, দিয়াটো তাই ভালকৈ ফুটাই দে এনেকৈ কৈ পিনে বিচাৰিছে, সেইটো কথা বেয়া কথা, তাই আজি গম পাইছেনে নাই জানো, বেয়া কথা দেই জিও, নকৰিবা দেই মা, তেনেকুৱা নকৰিবা দেই দেখা, অঁ এইটো সেইটো নহয়। এতিয়া বহুত ঘামিলোঁ, কাপোৰ চাপোৰ সলাই লওঁ দেই। আলহীটো ৰুটি খাই গ'ল, আলহীৰ কাৰণে যদি কেনেবাকৈ ভাত খায় বুলি দেউতাই অকণমান
মাটনো আনি থৈছিলে আৰু মই মাটন নাখাওঁ মই পূৰ্বে মাটন নাখাওঁ মই বনাই দিওঁ কিন্তু মাটনৰ টেষ্টটো মানে কি জানো কিছুমান দোষ থাকে নহয় মই নোৱাৰোঁ মানে খাবলৈ সেইটো কাৰণে বহুতবাৰ মোক ট্ৰাইও কৰাইছিলে খোৱাবলৈ ঘৰতো আগতে তাৰপিছত ফ্ৰেণ্ডবিলাকেও কিন্তু মই সেইটো বস্তু চাগে নোৱাৰোঁ আৰু ল'বলৈ তেনেকুৱা আৰু এবাৰ মোৰ এটা ইঞ্চিডেণ্ট কম হা মানালিত লাষ্ট আমি মানালি ট্ৰিপটোত যাওঁতে মানালিত কিবা হেৰি এখনত বুজি নাপালোঁ মানে সি মোক মানে বিমানে কৈছে যে কোনোবা এটা ডিছ কিন্তু ইয়াতে মাটনৰ হয় দেই এনেকৈ ক'লে তো গম নাপালোঁ মাটনটো মানে এনেকুৱা কিবা ফুলটোৰ নিচিনাকৈ মানে কাটা আছে নহয় বেলেগ ধৰণত মানে বেলেগ এটা বনাইছিলে কি আছিলে মই নামটো নাজানো হা তো কি হ'ল কোনটো মই মানে বেলেগ এটা বস্তু দেখিলোঁ সেইটো ভাবিলোঁ যে যিটো চিকেন হয় সেইটো দূৰৰ পৰা দেখি পিনে মানে ইমান ডাঙৰ ডাঙৰ পিছে সেইটো মাটন হয় বুলি ভাবিলোঁ আৰু এতিয়া নুডলছৰ লগত কিবা এটা আছিলে মই সেইটো মাছৰুম বুলি ভাবিলোঁ মানে ইমান থিন লেয়াৰ একদম পাতলকৈ এনেকৈ মানে লেয়াৰ টাইপত মানে কাটি পিনে এনেকুৱা কৰি থোৱা আছিলে কালাৰটো লগা নাই কিন্তু কিবা এটা পাতৰ গোন্ধ এটা আহি আছে গম পাইছোঁ কিন্তু ইমান দিনা ৰেষ্টুৰেণ্টত আৰু বহুত কিবাকিবি দি দিয়া থাকে নি সেইকাৰণে ইমান সেইটো গোন্ধটো নাপালোঁ দিলোঁ নহয় খাই মুখত কাচককৈ চুবাওঁতে মই গম পায়েই গ'লোঁ নহয় মুখত এনেকৈ নাযায় এতিয়া এনেকৈ লগা লগ মানে বমিয়ে হৈ যায় মোৰ বমি হৈ গ'ল গতিকে সেই তেনেকুৱা মানে কিন্তু সেই মই খাব নোৱাৰোঁ মানে বস্তুটো কেলেই মই নাজানো মায়ে মোক কৈছে একেবাৰে সৰু পৰাই বোলে মই বোলে নোৱাৰোঁ খাবলৈ আগতেও বোলে যেতিয়া একেবাৰে বাচ্চা আছিলোঁ মানে টেষ্টবিলাক গম নাপাওঁ তেনেকৈ দিলেও বোলে মুখৰ পৰা উকালি দিলোঁ তেতিয়াৰ পৰা সেই নাখাওঁ তাৰপৰা ডাঙৰ হৈ নাখাওঁ কিন্তু ভুলতে যেতিয়া খাই খাই পিনে মই সেই বস্তুটো ভুলতে কেতিয়াবা খোৱা হয় বা কোনোবাই জবৰদস্তি তাৰপিছতো ট্ৰাই কৰিলোঁ দেই এই পাৰিম নেকি বুলি কাৰণ কেতিয়াবা গোন্ধ চোন্ধটো ওলাই বহুত ধুনীয়াকৈ বনালে ন তেনেকৈ এবাৰ মোক দাদাই খুৱাইছে তেনেকৈ এবাৰ খাওঁতে সেই বাৰে বাৰে সেই বস্তুটো হজম কৰিব নোৱাৰোঁ চাগে মই কিন্তু মই বনাই দিওঁ মাহঁতৰ কাৰণে বিমানৰ কাৰণে ইয়াত বনাই দিওঁ তাতো বনাই দিওঁ মই একদম বেলেগ বেলেগ ধৰণৰ মাটনৰ ৰেচিপিবিলাক চাওঁ তেনেকৈ বনাই দিওঁ নিমখ চিমখবিলাক আৰু যোন থাকে ওচৰত টেষ্ট কৰিব দিওঁ আৰু তেনেকৈ বনাই দিওঁ কিন্তু মই খাব নোৱাৰোঁ বাৰু সেইটো কাৰণে মোৰ কাৰণে অকণ মানে চিকেন অকণমান লৈ লৈছোঁ চিকেনকণ বনাম একদম চিম্পলকৈ বনাম বুলিয়ে ভাবিছোঁ আৰু নিজৰ কাৰণে যেতিয়া অকল অকলে কম মানুহলৈ বনোৱা হয় নাই বহুত কিবাকিবি কৰি বনাই চাবলৈ মন যায় গতিকে এতিয়া বনাম আপোনালোকৰ লগত শ্বেয়াৰ কৰিম দেই কেনেকৈ বনাওঁ আজি ঘৰত মাটন যিহেতু আছেই মই ক'লোৱেই মাটন খাবই গতিকে মই অকণমান কম পৰিমাণে লৈ লৈছোঁ কমকৈ বনাইছোঁ আৰু কমকৈ বুলি একেবাৰে নিজে খোৱা হিচাপত তিনি চাৰি পিচ স্ল'লৈ বনাবলৈ অকণমান দিগদাৰ হয় আৰু বনাই লোৱাৰ পাছত যিমান বেলেগে বেলেগ মাংস খালেও এপিচ খাব নেকি কিবা বুলি সুধি মেলি টেষ্ট কৰা শ্বেয়াৰ কৰা হয়ে নহয় গতিকে সেইকাৰণে অকণমান কেইপিচমান আৰু কেৰাহীত অকণমান লগাকৈ তেনেকৈ ল'লোঁ বাৰু ইয়াতে মই নহৰু আদাৰ পেষ্ট পিঁয়াজৰ পেষ্ট তাৰপাছত অকণমান ৰেড চিলি নিমখ আৰু টেঙা অলপ চেপি দিছোঁ এতিয়া এইখিনি মই মিক্স কৰি ল'ম আৰু এইখিনি আচলতে ফ্ৰাই কৰিব লাগিব আৰু এইখিনি মিক্স কৰি থাকোঁতে মোৰ মনত পৰিলে যে অকণমান মানে মাংসটো অকণমান টাইট টাইট হ'লে ভাল লাগে যে সেইটো কাৰণে ইয়াত বোলো অকণমান কৰ্ণফ্লাৱাৰ দি দিওঁ কৰ্ণফ্লাৱাৰ দিলে ওপৰত লেয়াৰ টাইপৰ এটা সেই লেয়াৰ বহুত বেছি লেয়াৰ পকোৰা বনোৱা টাইপত নিদিওঁ বাৰু কিন্তু অকণমান কমকৈ কৰ্ণফ্লাৱাৰ দি দিছোঁ এতিয়া এইখিনি মই অকণমান হাফ ফ্ৰাই কৰি ল'ম আৰু মই আজি এইখিনিতে কৈ দিছোঁ দেই মোক দেখিছে মই নিজে হাতেৰে ভিডিঅ' কৰি আছোঁ মানে ষ্টেণ্ডটো লোৱা নাই আৰু ষ্টেণ্ডটো ভিতৰতে থাকি গ'ল আৰু মই আচলতে ভিডিঅ' বনাম বুলি প্ৰিপেয়াৰ নাছিলোঁ কিন্তু হঠাৎ যেতিয়া ভাবিলোঁ এনেধৰণে বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি এনেকৈয়ে নৰ্মেলকৈ বনালোঁ আৰু কেতিয়াবা এনেকৈ আৰু ইমান প্ৰফেচনেলি নগৈ ঘৰত যেনেকৈ আছোঁ তেনেকৈ যাহা তাহা বনাই দিলেও ভাল লাগে নহয় গতিকে ভাবিলোঁ আপোনালোকেও ভাল পাব দেখিছে ন অকণমান লৰি মেলি থাকিব পাৰে আৰু তাত লাইটটো নাছিলে কাৰণে কোৱালিটিটো অকণমান পৰ এনেকুৱা মানে অকণ পৰ কোৱালিটিত পাব পাৰে দেই আজিৰ কাৰণে এডজাষ্ট কৰি দিব আৰু তাৰপিছত সেইখিনি ফ্ৰাই কৰি থাকোঁতে মই বোলো নিমকি এখন খাই ন দেউতাই বৰ ধুনীয়া এটা ডাঙৰ নিমকি আনিছিলে আৰু এই নিমকিটো দেউতাই য'ৰ পৰা আনে তাত বোলে অকণমান নিজৰ ঘৰতে বনায় নেকি বৰ ধুনীয়াকৈ বনায় মানে গতিকে সেই খাই আছিলোঁ আৰু এনেকুৱাতে মোৰ এইখিনি ফ্ৰাই হৈ গ'ল বহুত বেছি ফ্ৰাই কৰিব নালাগেই আৰু সেইখিনি মই আঁতৰাই দিলোঁ কেৰাহীৰ পৰা তাৰপিছত সেই একেখিনি তেলতে মই এতিয়া এয়া পিঁয়াজৰ পেষ্ট কৰি ৰাখিছিলোঁ পিঁয়াজ আৰু নহৰু পেষ্ট দি ভালদৰে ভাজি ল'ম পিঁয়াজ নহৰু পেষ্টখিনি ভালদৰে ভাজি লোৱাৰ পাছত ইয়াতে মই অকণমান গাখীৰ দি দিছোঁ দেখিছে গাখীৰৰ পৰিমাণটো খুব কমকৈ দিছোঁ আপোনালোকে যদি মন কৰে নিদিবও পাৰে আৰু যেতিয়া গাখীৰ দিয়াৰ পাছত অকণমান উতলটো আহিব উতলটো অহাৰ পাছত মই ইয়াতে দৈ অকণমান দিছোঁ আৰু আপোনালোকে যদি দৈ নাথাকে ঘৰত অকল গাখীৰটো বনাব পাৰে কিন্তু মই অকণমান টেঙা টেঙা ভাবটো আহিলে ভাল পাওঁ কাৰণে দৈটো এড কৰি দিওঁ আৰু দৈখিনি ভালদৰে মিক্স কৰি ইয়াত অকণমান সোৱাদ অনুসৰি মই নিমখ দি দিওঁ এতিয়াই তেতিয়া বস্তুখিনি ভালদৰে মিক্স হৈ যাব আৰু যেতিয়া ভালদৰে দৈ গাখীৰ এই গোটেইখিনি মিলি উতলটো আহিছে এতিয়া মই ইয়াতে মাংসখিনি যিখিনি ফ্ৰাই কৰি থৈছিলোঁ হাফ ফ্ৰাই সেইখিনি দি দিম আৰু অকণমান সময় সিজিবলৈ দিম
আৰু ইয়াতে এতিয়া জলকীয়া কেইটামান ফালি দি দিছোঁ, কাৰণ মই অকণমান জ্বলা টেঙা মিঠা গোটেইকেইটা কম্বিনেশ্যন যেতিয়া থাকে তেতিয়া খাই ভাল পাওঁ। মই কৈছোঁ নহয় মিঠাটো থাকিব লাগে, গতিকে অকণমান চেনিও দিছোঁ। এইবিলাক অপশ্যনেল হয়, আপোনালোকে যদি মাংস বা কিবাত বেছি অকণমান মিঠা টেঙা জ্বলা তেনেকুৱা ধৰণৰ বস্তুটো নিবিচাৰে টেষ্টটো তেন্তে নিদিব পাৰে, কিন্তু মই মানে খুব ভাল পাওঁ অকণমান টেঙা মিঠা জ্বলা গোটেইখিনি যদি নিমখ গোটেইখিনি যদি মিক্স হৈ থাকে তেন্তে ভাল পাওঁ। আৰু এয়া শুকাই মেলি এয়া হ'ল। আৰু মই ইয়াতে ক'বলৈ আচলতে দেখুৱাবলৈ পাহৰি গ'লোঁ, অকণমান ৰেড চিলি পাউডাৰ দি দিলোঁ, কাৰণ কিয় মোৰ জলকীয়াকেইটাৰ জ্বলা হোৱা নাছিলে সেইটো কাৰণে দিলোঁ, সেইটো অপশ্যনেল হয় আপোনালোকে নিদিব পাৰে। আৰু এয়া মোৰ চিকেনৰ ডিছ ৰেডি হৈ গ'ল। ইয়াৰ নামটো কি বুলি দিম মই নাজানো, মই প্ৰায় এনেধৰণে বনাই খাওঁ, মানে যেতিয়া চিকেন হওক বা পনীৰত অকণমান ক্ৰিমি টেক্সচাৰটো থাকে এনেধৰণে বনাই ৰুটিৰ লগত বিশেষকৈ বা পোলাওৰ লগত বহুত বেছি ভাল হয় খাবলৈ। আৰু মোৰ দৰে আপোনালোকেও যদি অকণমান ক্ৰীম গাখীৰ এনেধৰণে মিলোৱা চিকেন বা তেনেকুৱা ধৰণৰ বস্তু খাই ভাল পায় তেন্তে আপোনালোকে এইটো ৰেচিপি খাই ভাল পাবই পাব, গতিকে ট্ৰাই কৰিব। আজি অৱশ্যে মোৰ পোলাও নাছিলে, ভাতৰ লগতে খাম আৰু এনেধৰণে। এতিয়া মই মাক টেষ্ট কৰাম, অকণ অকণমান দিম। ইমান পিচ পাৰিব নহয় এইটো পিচ খাবলৈ, খাবলৈ নাখালে মই পাৰিম। মায়ে মানে ইমান ক্ৰিমি টেক্সচাৰ বস্তুটো বৰ বেছি ভাল নালাগে, কিন্তু এইটো ভাল পাই নালাগে, সেইকাৰণে চাওঁ মানে, কাৰণ মই আপোনাৰ দৈ দি দিলোঁ। টেঙা টেঙা জ্বলা জ্বলা মিঠা মিঠা চলিছে, সঁচাকৈ কৈ দিয়ক ভাল হৈছে নে নাই? আমাৰ আলহীৰ লগত টোপনি ধৰি হৈছেগৈ, আজি দিনত ৰেষ্ট ল'লোঁ, আমি আলহী সোনকালে আহিব বুলি ন এনেই নহ'লোঁ, ভাল হৈছে বুলি কৈছে যেতিয়া, গতিকে আপোনালোকে এইটো ৰেচিপি ভাল হৈছে দেই। মায়ে এনেই এৰি থৈ যোৱা নাই, কাৰণ মায়ে মাটন খাব সেইটো কাৰণে, মইতো ভালেই পাওঁ। এইটো ৰেচিপি ট্ৰাই কৰিব, মজা লাগে খাই। বাৰু এতিয়া মই এইটো ভিডিঅ'ৰ পৰা লৈছোঁ বিদায়, লগ পাইছোঁ নেক্সট ভিডিঅ'ত অতি সোনকালে। বাই বাই, লাভ ইউ অল।